ৰমনা তই ঘৰত তামোল নাছিল সেইকাৰণে তহঁতৰ ঘৰলৈকে আহিছো তামোল এখন খাব কাৰণে আৰু তোক যে মই কেৱল কাম কৰি থকাই দেখোঁ ৰাহুল চোন ডাঙৰেই হ'ল কাম কৰি খাব পৰা হ'ল ৰাহুলৰ বিয়াৰ কথা চিন্তা কৰ মোক দেখা নাই মই দুজনীকে বোৱাৰী পালোঁ এতিয়া মোৰ একো চিন্তা নাই কাম বন নকৰি ঘূৰি ফুৰোঁ এনেকৈ বিয়া পাতোঁ বুলিলে এজনী ভাল ছোৱালী লাগিব ভাল ঘৰৰ যাতে ঘৰখন ভালকৈ ধৰি খাব পাৰে তেনেকুৱা ছোৱালীজনী পালে মই এতিয়াই বিয়া পাতিম ল'ৰাৰ কাৰণে সেইটো কথাহে মানে মোক তই আগতে কোৱা হলে মই লৰা ছোৱালী ভতিজাৰে ছোৱালীজনীও ভাল ভাল ঘৰৰ ছোৱালী পঢ়া শুনা তাইৰ নাম হৈছে বৰষা ঠিক আছে তেনেহলে কালি ৰাতিপুৱাই ওলাব আমি ছোৱালীজনীক চাই আহিমগৈ বৰষা তই এতিয়া কিতাপ পঢ়িব নালাগে আহ পাকঘৰলৈ আহ ভাত আশাকাত এইবোৰ কেনেকে বনাই তোক মই এটা শিকাই দিব পাৰিম ভাত বনাবলৈ শিকিব পাৰিম কিন্তু অহা সপ্তাহতে মোৰ এ পি এছ চি পৰীক্ষা আছে পৰীক্ষাটো যাতে ভালকে দিব পাৰো সেইকাৰণে তুমি মোৰ আমনি নকৰিবা মোক অকণমান পঢ়িবলৈ দিয়া ভাল কথা এটা কলে তই কেৱল পঢ়া কথাই ক অহা কালি তোক চাবলৈ আহিব লৰাই আৰু তোক সোনকালে বিয়া দি উলিয়াব পাৰিলে মোৰ শান্তি হব মই তোমালোকক কিমান বাৰ কৈছো মোৰ আগত মোৰ বিয়াৰ কথা কৈ নাথাকিবা মই এ পি এছ চি পৰীক্ষা দিব বিচাৰোঁ মোৰ সৰুৰ পৰাই সপোন আছিল আৰু এ পি এছ চি পৰীক্ষাত মই যেতিয়া সফল হ'ম তাৰপিছত আমাৰ গাঁওখনক মই আৰু উন্নতি কৰিব পাৰিম তোমালোকে কিয় কিয় মোৰ কথাবোৰ বুজি নোপোৱা হে ভগুন এইজনীক কালি চাবলৈ আহিব ল'ৰা আৰু এই মুখত কেৱল পঢ়াৰ কথা ল'ৰাজন বহুত ভাল আৰু অহাকালি যেতিয়া তোক চাবলৈ আহিব এইবোৰ পঢ়া কথা কিন্তু ক'ত নাথাকিবি চব মানুহে বেয়া পায় শুনি আৰু তই এতিয়া এ পি এছ চি এইবোৰ পৰীক্ষা দি ডাঙৰ মানুহ হ'ব নালাগে ঘৰ সংসাৰ কেনেকৈ চলাই সেইবোৰত মনোযোগ দে কেতিয়া মোৰ কথা নুবুজে আঞ্জা নে মা মাছ খাই বহুত ভাল লাগিছে মা এটা কথা কোৱাচোন এইবোৰ সকলো তুমি নিজেই বনালা নেকি তই যে কি কথা সুধিছ আৰু মোৰ লৰাৰ কাৰণে মই নিজে নবনাই আনৰ সহায় লম নেকি এইবোৰ সকলো তোৰ কাৰণে বনালো মই অকলে বনালো মা তোমাক মই কিমান বাৰ কওঁ তুমি ইমানবোৰ কাম অকলে অকলে কৰি নাথাকিবা তোমাৰ বয়স হৈছে গা বিষ হ'ব জ্বৰ হ'ব চৰ্দি হ'ব আৰু দেউতাৰ মৃত্যু হোৱাৰ পিছত মই পথাৰৰ কামবোৰো অকলে কৰোঁ আৰু আমাৰ ওচৰত টকা পইচাও আছে আৰু তুমি বিচাৰিলে কাম কৰা মানুহ এগৰাকী সহায় ল'ব পাৰা আৰু তুমি এনেকৈ অকলে অকলে কাম কৰি থাকিলে মই একেবাৰে ভাল নাপাওঁ মই অহাকালিয়ে তোমাৰ কাৰণে কাম কৰা মানুহ এগৰাকী বিচাৰিম আৰু তুমি যদি এনেকৈ সদায় কাম কৰি থাকা মই কিন্তু তোমাক বহুত বেয়া পাম মোক সহায় কৰিবৰ কাৰণে কাম কৰা মানুহ নালাগে তই মোৰ কাৰণে এজনী বোৱাৰীকে লৈ আন ৰাহুল অহা কালি আমি ছোৱালীজনী চাবলৈ যাম আৰু তই ওলাবি আমাৰ লগতে চাহ খাব সেই মোৰ ছোৱালী আপোনালোকে কিবা সুধিব বিচাৰে যদি সুধিব পাৰে তই দূৰ কৰি কিয় আছা মই তোমাৰ মাৰ নিচিনা লাজ নকৰিবা তোমাৰ নাম কি মোৰ নাম বৰষা নামটো কিন্তু তোমাৰ বহুত ধুনীয়া

মানে তাই কব বিচাৰিছে যে তাই আজৰি সময় কিতাপ পঢ়ে সেইকাৰণে বাবে পঢ়ি আছো এইটো কেনেধৰণৰ পৰীক্ষা হয় এ পি এছ চি পৰীক্ষা দিলে আৰু তাত যদি সফল হয় তেনেহলে এটা উচ্চ পদত নিযুক্তি দিয়া হয় আৰু মই সেই পৰীক্ষা দিব বিচাৰোঁ আৰু উচ্চ এটা পদত নিযুক্তিও হ'ব বিচাৰোঁ তেতিয়া গাঁওখন চহৰখনক আৰু উন্নতি কৰিব পাৰিম

মা মই কেতিয়াও ভাবিব পৰা নাছিলো মোৰ সপোন পূৰ কৰাৰ ক্ষেত্ৰত মোৰ শাহুমা যে মোৰ লগত থাকিব আৰু শুনা লাইব্ৰেৰীলৈ যাব লাগিব তাৰ পৰা দুখন কিতাপ আনিবলৈ আছে এতিয়া মই কলেজলৈ যাওঁ যোৱা ভালকৈ যাবা এইজনী ৰাহুলৰ ঘৈণীক নহয়নে কালি পৰহি বিয়া পাতিছিল হে আজি চুইজাৰ পিন্ধি স্কুটি চলাই গ'লেই কি কবা আৰু তুমি সকলোবোৰ কথা নাজানাই ৰাহুলৰ ঘৈণীয়েকে কিবা বোলে ডাঙৰ পৰীক্ষা দিব সেই পৰীক্ষাৰ এইবোৰ সকলো মিনু বাইদেউৰ কাৰণে হৈছে মিনু বাইদেউ আগ নিদিয়া হলে এনেকৈ স্কুটি বহি পিনে চলাই কলেজলৈ যাব নোৱাৰে নহয় কি কি যে দেখিবলৈ পাইছো আৰু গাঁৱৰ ভিতৰতে অ কথাবোৰ অকমান লাহে লাহে কৌতু ৰাহুল আহিছে চাগে ঘৈণীয়েকৰ কথা এনেকৈ কৈ থাকিলে তাৰে দুখ লাগিব

আৰু শুন আমি মিনু বাইদেউ এইপিনে আহাচোন কি হল ৰাহুল তই যে মনটো মাৰি আছ কিবা হল নেকি কোনোবা কিবা কলে নেকি তোক মা এইবোৰ নাটক আৰু কিমান দিন চলিব মই কিন্তু এইবোৰ অলপো ভাল পোৱা নাই নাটক কি নাটকৰ কথা কৈছ মই কিন্তু একো বুজি পোৱা নাই দেই বৰষা কলেজলৈ যোৱা কিতাপ পঢ়া এইবোৰ মই কিন্তু অলপো পচন্দ কৰা নাই তাই এইটো পৰীক্ষা হৈছে শেষ পৰীক্ষা এই পৰীক্ষাৰ পিছত তাইৰ ঘৰৰ কাম বনবোৰ তুমি ভালকে শিকাই দিবা আৰু কেৱল তাই যাতে ঘৰৰ কাম বন বোৰে কৰি থাকে আৰু মই যাতে বেলেগৰ পৰা একো কথাই শুনিবলগীয়া নহয় হে ভগৱান তই এইবোৰ কি কথা কৈছ তাইৰ সপোন হৈছে এ পি এছ চি পৰীক্ষা সফল হোৱা আৰু তই কিয়া দিব বিচাৰিছ তই বাধা নিদিবি আৰু মই তাইৰ সেই সফল হোৱাত মই তাইৰ লগত সদায় থাকিম অ তুমি মানে তাইৰ লগত থাকিবাই আৰু মোৰ কথাবোৰৰ একো অৰ্থই নাই গাঁৱৰ মানুহে তাইৰ বদনাম গাইছে এইবোৰ শুনিবলৈ মোৰ একেবাৰে মন নাযায় মা শুনাচোন তুমি এবাৰ ঠাণ্ডা মগজুৰে চিন্তা কৰা মই ভাবিছিলো তোমাৰ কাম বনবোৰৰ সহায় কৰিব কাৰণে কাম বনবোৰ কৰি থাকা আৰু কাম বন কৰি থাকিলে পচন্দ নকৰো মোৰ অন্তৰত ৰাহুল তই মোক যিমান যি কলেও মই সদায় বোৱাৰীৰ লগতে থাকিম তুমি মোৰ কথাবোৰ কিয় মানি লব নিবিচাৰা মই বৰকাৰ চকু দেখিছো সেই আশা সেই সপোন এপিএছ দি যায় তাই সফল হয় সেই আশাই তাইৰ মনত পুহি ৰাখিছে আৰু তই বাধা নিদিবি আৰু শুন ৰাহুল বৰষাৰ নিচিনা এদিন মোৰো সপোন আছিল ভালকৈ পঢ়ি শুনি কিবা এটা হ'ব পাৰিম বুলি কিন্তু মোৰ তেতিয়া বিয়া হ'ল আৰু ভাবিলোঁ তাৰপিছত তোকে ভালকৈ পঢ়াই শুনা ডাঙৰ মানুহ কৰিম বুলি কিন্তু তই মেট্ৰিকতে ভালকৈ পাছ কৰিব নোৱাৰিলি আৰু তোৰ পঢ়াৰ প্ৰতিও মন নাছিল খেতি বাতি কামতে ধৰিলি আৰু ভাবিলোঁ তেতিয়া মোৰ সপোন তেতিয়া ভাঙি গ'ল কিন্তু যেতিয়া বৰষাক চাবলৈ গ'লোঁ আৰু তাই পঢ়াৰ কথা সকলোবোৰ ক'লে তেতিয়া মোৰ মনটো বহুত ভাল লাগি গ'ল আৰু তেতিয়াই ভাবিলোঁ যে মোৰ সপোন তাই পূৰ কৰিব পাৰিব বুলি মা তুমি এইবোৰ কি কথা কৈছা তাই যদি কেৱল পঢ়া শুনা এইবোৰ কামতে ধৰি থাকে তেতিয়াহ'লে তই মোক মা হিচাপে গোটেই জীৱন যদি সন্মান কৰিব বিচাৰ তেনেহলে বৰষাক তই পঢ়াৰ ক্ষেত্ৰত কেতিয়াও বাধা নিদিবি মোৰ পঢ়া ক্ষেত্ৰত মা দেউতাই বহুত বাধা দিছিল আৰু মোৰ সেই সপোন আধৰুৱা হৈ থাকিলে আৰু বৰষাক মই কেতিয়াও বাধা দিব নিবিচাৰো মা শুনাচোন

তোমালোক আমাৰ ঘৰলৈ আহিছা কিয়নো চাহ নোখোৱাকৈ মই পঠিয়াম মই বনোৱা পিঠা জলপান সকলোবোৰ খুৱাই পঠিয়াম চিন্তাই নকৰিবা মিনু বাইদেউ আপুনি বনোৱা পিঠা জলপান আমি আগতে খাইছোৱেই এতিয়া ন ছোৱালী আহিছে সেইকাৰণে আমি ভাবিছোঁ ন ছোৱালীয়ে বনোৱা পিঠা জলপানকে খাম বুলি কিন্তু আপুনি খোৱালে নহ'ব ন ছোৱালীয়ে খুৱাব লাগিব সেইটো কথা মানে কিন্তু আপোনালোকে বেয়া নাপাব মোৰ বোৱাৰীয়ে এতিয়া পঢ়ি আছে তাই পৰীক্ষাৰ ওচৰ চাপিছেহি সেইকাৰণে ময়ে বনাব লাগিব চাহ জলপান আৰু যদি আপোনালোকে মোৰ হাতত খাব নিবিচাৰে তেনেহ'লে মোৰ গাত একো দুখ নাই বাইদেউ আপোনাক কিন্তু মানিছো বোৱাৰী পোৱাৰ লগে লগে আপুনি একেবাৰে সলনি হৈ থাকিলে বোৱাৰী কেনেকৈ মূৰৰ পৰা উঠালে কিন্তু তাই আপোনাৰ মূৰতে বিহু নাচিব পিছত আপুনি কিন্তু আমাৰ আগত নকব আৰু আপুনিও বোৱাৰীনো কি ইমান পঢ়াব বিচাৰিছে ডাঙৰ মানুহ কৰিব বিচাৰিছে আমি এই গাঁৱৰ ভিতৰে থাকিম আমিও চাই থাকিম বোৱাৰীনো কিমান ডাঙৰ মানুহ হয় পঢ়ি পঢ়ি আৰু তোমালোকে শুনা মোৰ বোৱাৰী তোমালোকে কোনেও একো নকবা আৰু বাহিৰত ৰাহুলে কাম কৰি থাকে খেতি বাতি কৰি থাকে তাকো ঘৰৰ কথা কৈ পিনে তাৰ মূৰটো গৰম কৰি নাথাকিবা এতিয়া তোমালোক যাব পাৰা ঘৰলৈ মই আৰু কিতাপ নপঢ়ো মোৰ কাৰণে আৰু ৰাহুলে খোজতে বাধা বিপদ আহিব আৰু কেতিয়াও জীৱনৰ উন্নতি কৰিব নোৱাৰা মানুহৰ কামেই হৈছে কথা কোৱা আৰু মানুহৰ কামেই হৈছে কথা শুনা আমি ভাল কথাটো শুনি পিনে মনৰ ভিতৰত থব লাগে আৰু বেয়া কথাবোৰ মনৰ পৰা উলিয়াই দিব লাগে এইবোৰ কথা সদায় তুমি মনত ৰাখিবা হে ভগৱান আজি মোৰ বোৱাৰী ৰিজাল্ট দিব তাই বহুত আশা কৰি আছে ডাঙৰ এটা পৰীক্ষা গৌৰৱ কৰিব পাৰিম এ পি এছ চি পৰীক্ষাৰ সফল হ'ল এতিয়া তুমি মোৰ সঁচাকৈ বহুত ভাল লাগিছে মনটো বহুত ভাল লাগিছে আজি আৰু এইবোৰ সকলো কেৱল তোমাৰ কাৰণেহে মই কৰিব পাৰিলো মা তুমি কিয় কান্দিছা মই তোমাৰ অজানিতে কেতিয়াবা ডুগিছিলোঁ নেকি নহয় অ' পাগলী এয়া হৈছে সুখৰ চকু পানী আজি মোৰ সেই সপোন পূৰ হ'ল তেনেকুৱা লাগিছে আজি আজি মোৰ সঁচাকৈ বহুত ভাল লাগিছে ৰাহুল যা তই গাঁৱৰ সকলো মানুহকে মাতি লৈ আন আজি আমাৰ ঘৰত ডাঙৰ ভোজ হ'ব ডাঙৰ ভোজ সকলো মানুহে নিজৰ পচন্দত হেঁপাহ পলুৱাই ভাত খাব পাৰিব যা তই লৈ আন সকলো মানুহকে মাতি লৈ আন মা শুনা আজি মানুহক মাতিব নালাগে অহাকালি মানুহক মাতিবা আৰু পেট ভৰাই ভালকৈ খুৱাবা অহাকালি এখন ডাঙৰ মিটিং আছে ৰাইজৰ অনুৰোধৰ সেই মিটিংখন পতা হৈছে সেই মিটিংখন হৈ লওক তাৰ পিছতে তুমি ভালকৈ মানুহবোৰক খোৱাবা পেট ভৰাই খোৱাবা হ'ব বোৱাৰী তুমি যি ভাল দেখা বিয়নী আপোনাক কিন্তু মই মানিলো দেই মোৰ ছোৱালীৰ সপোন মই ভাঙিব বিচাৰিছিলো কিন্তু আপুনি মোৰ ছোৱালী বোৱাৰী হিচাপে লৈ তাইৰ সপোন পূৰ কৰি দিলে আজি সঁচাকৈ ময়ো গৌৰৱ কৰিছো আপোনাক লৈহে গৌৰৱ কৰিছো মই আহিব পৰা নাই কিয় জানো ইমান দেৰি হৈছে তাই অ বৰষাই কৈছিল যোৱাকালি এখন বোলে বোৱাৰী আহিছে বোলো বোলো বাহিৰলৈ যাওঁ বোৱাৰী তোমাৰ চোৱা আজি বহুত দেৰি হল কিবা অসুবিধা হৈছিলে নেকি তোমাৰ নাই হোৱা মা আজি আমাৰ কাৰণে বহুত ভাল খবৰ বহুত ভাল খবৰ বৰকাই কিনো ভাল খবৰ সোনকালে ক আজিৰ পৰা গাঁৱত কেঁচা ৰাস্তা নাথাকে আৰু পকা ৰাস্তা বনিব আৰু গাঁৱত যে সেই পানীৰ অভাৱো আৰু লাইট জ্বলিব শুনা আজি সকলোৱে শুনা মোৰ বোৱাৰীয়ে সঁচাকৈ কৰি দেখুৱালে আমাৰ গাঁৱৰ ৰাস্তা এতিয়া পকী বনিব আৰু পানীৰ অভাৱো দূৰ হব আৰু প্ৰতি ঘৰে ঘৰে লাইট জ্বলিব বৰষা তই আমাক বেয়া নাপাবি আমি তোক জিতি কলো মই তোমালোকক বেয়া নাই পোৱা কিন্তু এটা কথা মনত ৰাখিবা কোনোবাই যদি জীৱনৰ উন্নতি কৰিব বিচাৰে আগবাঢ়ি যাব বিচাৰে তেনেহ'লে কেতিয়াও বাধা নিদিবা সদায় উৎসাহ দিবা সাহস দিবা